জানো তই মই ঘৰৰ চিন্তাত পৰি আছো আৰু তাই বাহিৰত পাৰ্টি কৰি আহিছে মদ খাই আহি ঘৰ সোমাইছে ডক্টৰে কোৱা মতে বোলে সময়মতে যদি দৰৱবোৰ নাখায় দেউতাৰে পাহৰা বেমাৰটো বোলে দিনে দিনে বেছি হৈ যাব দৰৱ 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 এই শব্দকেইটা শুনি মোৰ মাথা চাথা নষ্ট হৈ যায় দুদিন দৰৱ নাখালে যদি তাই জীয়াই নাথাকে তেতিয়া তাই মৰি থকাই ভাল পুৱতি তৰা উপভোগ কৰক আজি নিশা ৯ বজাত।